তিনিচুকীয়াৰ সকলোৰে পৰিচিত এগৰাকী আৰক্ষী বিষয়াৰ নাম হৈছে ভাস্কৰ ৰাজ বৰুৱা। অন্য আৰক্ষী বিষয়াতকৈ কিছু পৃথক এগৰাকী আৰক্ষী বিষয়া। মাকুম আৰক্ষী থানাত কৰ্মৰত এগৰাকী আৰক্ষী বিষয়াই নিজৰ দায়িত্ব সুন্দৰকৈ সমাপন কৰাৰ লগতে বিভিন্ন সময়ত সামাজিক বিভিন্ন গঠনমূলক কামত জড়িত থকা দেখা যায় বিষয়াগৰাকীক। শেহতীয়াকৈ বিষয়াগৰাকীৰ এটা ভিডিঅ' ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। ভিডিঅ'টোত আৰক্ষী বিষয়াগৰাকীৰ লগতে মাকুম থানাৰ সহ আৰক্ষী বিষয়া হেমকান্ত নাথ আৰু স্থানীয় শিল্পী বিপিন বৰাক লোকবাদ্যসহ লোকগীত চৰ্চা কৰি থকা দেখিবলৈ পোৱা গৈছে। ব্যস্ততাৰ মাজতো যিকণ সময় পাইছে লোকগীতৰ চৰ্চা কৰি আহিছে এগৰাকী আৰক্ষী বিষয়াই। বিষয়াগৰাকীৰ সৈতে সংগ্ৰহ প্ৰদান কৰিছে সহ আৰক্ষী বিষয়াসকলে। দৈনন্দিন জীৱনৰ সীমাহীন ব্যস্ততাৰ মাজতো নিজৰ দায়িত্ব পালন কৰাৰ উপৰিও একান্তভাৱে চলাই গৈছে লোকগীত আৰু লোকবাদ্যৰ চৰ্চা। লোকবাদ্য আৰু লোকগীতৰ চৰ্চা কৰাৰ ভিডিঅ' এটা সামাজিক মাধ্যমত ভাইৰেল হৈ পৰাৰ লগে লগে আৰক্ষী বিষয়াগৰাকীক এতিয়া বিভিন্নজনে প্ৰশংসাৰে উপচাই পেলাইছে। উল্লেখ্য যে এইজন আৰক্ষী বিষয়াই 2023 বৰ্ষত DGPৰ বিশেষ বঁটাও লাভ কৰিবলৈ সক্ষম হৈছিল।